এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। অবৈধ বেদখলকাৰীয়ে আক্ৰমণ চলাইছিল ভক্তক আৰু ৰাম মন্দিৰৰ ভূমিপূজনৰ দিনাই হৰগৰি মন্দিৰলৈ যোৱা লোকৰ ওপৰত আক্ৰমণ চলাইছিল অতি নৃশংসভাৱে। ইয়াৰ পিছতে প্ৰতিবাদৰ সন্মুখীন হৈছিল বিভিন্ন দল সংগঠনে, প্ৰতিবাদ কৰিছিল প্ৰশাসন, সন্মুখীন হৈছিল প্ৰতিবাদৰ আৰু ৰাইজৰ দাবীৰ প্ৰতি সঁহাৰি জনাই অবৈধ বেদখলকাৰীক উচ্ছেদ কৰিলে। ৰাম মন্দিৰ ভূমিপূজনৰ দিনাই হৰগৰি মন্দিৰলৈ যোৱা লোকক আক্ৰমণ চলাইছিল আৰু ভক্তসকল অবৈধ বেদখলকাৰীয়ে আক্ৰমণ চলাইছিল। এই ঘটনাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল। দল সংগঠন, ৰাইজৰ প্ৰতিবাদৰ সন্মুখীন হৈ পৰিছিল প্ৰশাসন। ৰাইজৰ দাবীৰ প্ৰতি সঁহাৰি জনাই অবৈধ বেদখলকাৰীক উচ্ছেদ কৰা হৈছে। প্ৰশাসনে উচ্ছেদ কৰিছে ৰাজ্যৰ দাবীৰ প্ৰতি সঁহাৰি জনাই অবৈধ বেদখলকাৰীক। অবৈধ সন্দেহযুক্ত লোকৰ 35টাকৈ বাসগৃহ উচ্ছেদ কৰিছে। বৰচলাৰ বিধায়কৰ নেতৃত্বত অবৈধ বেদখলকাৰীৰ ঘৰ উচ্ছেদ কৰা হৈছে আৰু অবৈধ বেদখলকাৰীয়েই আক্ৰমণ চলাইছিল বুলি জানিব পৰা গৈছে। ভক্তক আক্ৰমণ চলাইছিল সন্দেহযুক্ত বেদখলকাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইতিমধ্যেই বৰচলাৰ বিধায়কৰ নেতৃত্বত অবৈধ বেদখলকাৰীৰ ঘৰ উচ্ছেদ কৰিছে, সন্দেহযুক্ত লোকৰ 35টাকৈ বাসগৃহ উচ্ছেদ কৰিছে প্ৰশাসনে। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। ৰাম মন্দিৰৰ ভূমিপূজনৰ দিনাই বৰচলাৰ তেজপুৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছিল আৰু হৰগৰি মন্দিৰলৈ যোৱা ভক্তৰ ওপৰত আক্ৰমণ চলাইছিল অবৈধ বেদখলকাৰীয়ে। আৰু ইয়াৰ পিছতে উত্তপ্ত হৈ পৰিছিল পৰিস্থিতি। দল সংগঠন, ৰাইজৰ প্ৰতিবাদৰ সন্মুখীন হৈছিল প্ৰশাসন। ৰাইজৰ দাবী জনাইছিল অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে আৰু ৰাইজৰ দাবীৰ প্ৰতি সঁহাৰি জনায়ে বেদখলকাৰীক উচ্ছেদ কৰিছে। সন্দেহযুক্ত প্ৰায় 35টাকৈ ঘৰ এনেদৰে ভাঙি পেলোৱা হৈছে। এনেদৰে উচ্ছেদ অভিযান চলিছে। বাসগৃহত এনেদৰে উচ্ছেদ অভিযান চলিছে।